জামুগুৰি হাটৰ ঝুমাগজাত পথৰত বিষাক্ত পুৰাজন সেৱন কৰি মৃত্যুৰ সৈতে যুঁজিছে একাধিক গোধনে। বিষাক্ত পুৰাজন সেৱনৰ ফলত গুৰুতৰভাৱে অসুস্থ হৈ পৰে একাধিক গৰু। মৃত্যু হৈছে কেইবাটাও মেকুৰীৰ লগতে কুকুৰৰ। গাঁওখনৰ দিব্যজ্যোতি ভূঞা নামৰ লোকজনে সংঘটিত কৰিছে এই অমানৱীয় কাণ্ড। ভাতৰ লগত পুৰাজন মিহলাই পথাৰত থৈ দিব্যজ্যোতি ভূঞাই কৰিছিল এই হিংসুক তথা অমানৱীয় কাণ্ড। হিংসুক তথা অমানৱীয় কাণ্ড সংঘটিত কৰা দিব্যজ্যোতি ভূঞাক একেমুখে গৰিহণা দিছে গাঁওবাসীয়ে। মানে নহনুপজা ঘটনা এটাৰ সন্মুখীন আমি আজি হ'লোঁ সমগ্ৰ গাঁওবাসী। কথাটো এনেকুৱা ধৰণৰ যে এই খেতিপথাৰৰ গৰাকী দিব্যজ্যোতি ভূঞা পিতা আনন্দিৰাম ভূঞা তেখেতৰ খেতিপথাৰত যোৱাকালি ধোবাকটা গাঁৱৰে যোৱাকালিলৈকে ধান আছিলে, ধান কাটি থৈছিলে তেখেতে। তাৰপিছত তেখেতে কি কৰিলে, যোৱা ৰাতি ইয়াতে অলপ মেডিচিন জাতীয় বস্তু দি দিলে আৰু দি দিয়াৰ ফলত আজি তাৰ খেতিপথাৰত গোটেই বস্তু ধানখিনি ফচলখিনি ইতিমধ্যে ঘৰলৈ নিলে। নিয়াৰ পিছত ইয়াত ৰাইজে আজি গৰু ছাগলী এৰাল দিছিলে আৰু গৰু ছাগলী এৰাল দিয়াৰ পৰিপ্ৰেক্ষিতত কি হ'ল, ইয়াত দেখিবলৈ পোৱা গ'ল এতিয়াৰ পৰা এঘণ্টামানৰ আগতেই মানে আপোনাৰ ইয়াত গৰুৱে সেই বস্তু এই প্ৰয়োজনখিনি খালে আৰু প্ৰয়োজনখিনি খোৱাৰ পিছত এতিয়া গৰু এজনীটো ইতিমধ্যে এজনী মৃত্যু হৈছে আৰু দুই তিনিজনী গৰু ইতিমধ্যে মৰা মৰা অৱস্থাত আছে। আৰু তাৰ ফলতো আৰু এনেকুৱা হৈছে যে আমাৰ ইয়াত মেকুৰী আছিলে, মানে বস্তুটো ভাতৰ লগত দিছিলে, ভাতৰ লগত দিয়াৰ কাৰণে কি হৈছে, মেকুৰীয়ে খাইছে, ছাগলীয়ে খাইছে, ইত্যাদি খাইছে আৰু ইতিমধ্যে দুই তিনিটা মেকুৰী মৰা আমি পৰিলক্ষিত পাইছোঁ। আৰু আপুনি পথাৰটো যদি চায় যে পথাৰ প্ৰতিডৰা পথাৰতেই আপোনাৰ ছয় সাত আঠ জেগামানত আপোনাৰ টোপোলা টোপোলা চব ভাতৰ টোপোলা, তাত তলত পলিথিন দি পেলাই ভাত দি পেলাই তাতে মেডিচিনটো সানি পেলাই থৈ দিছে। আৰু যাৰ ফলত এতিয়া মানে আমাৰ গোটেই মানুহখিনি আচলতে কি হ'ব, এনেকুৱা এটা যদি বাৰ্তা আহে যে সমাজখনৰ এনেকুৱা পৰিৱৰ্তন যে এনেকুৱা আছে অধঃপতন, পৰিৱৰ্তন নহয় এনেকুৱা অধঃপতনে আচলতে কোলৈ লৈ যাব সমাজখনক, যে আমি আমাৰ যিটো আমাৰ পূজ্য গৰু আমি যাক পূজা কৰোঁ তাৰ ওপৰত যদি এনেকুৱা অত্যাচাৰ, এইটো আচলতে সহনীয় নহয়। গতিকে আমি এইটো তীব্ৰ ভাষাৰে গৰিহণা প্ৰদান কৰিছোঁ, থানাত এজাহাৰ দিয়াৰ পৰা আমি ইতিমধ্যে ব্যৱস্থা কৰি আছোঁ আৰু আমি আমাৰ পশু বিভাগৰ ডক্টৰকো আমি আমাৰ খবৰ দিছোঁ, তেখেতো এইমাত্ৰ আহি পাব আৰু তেখেত অহাৰ পিছত তেখেতে চাই মেলি যি পৰামৰ্শ দিব, গৰুজনী কি পৰ্যায়ত আছে, এজনীতো মৰমৰ অৱস্থাতেই মৰোঁ আৰু বাকীখিনিও অলপ সংকটজনক অৱস্থাত আছে, গতিকে তেখেত আহক, অহাৰ পিছত আমি আবেলিমানলৈ গৈ থানাত যোগাযোগ কৰিম বা তেখেতৰ ওপৰত এন্টি এখন দিয়া হ'ব। এই ঘটনাক ইয়াত উপস্থিত কৰা ৰাইজে অতি চূড়ান্তভাৱে গৰিহণা দিয়া হৈছে আৰু তাতোকৈ দুখৰ কথা, যিগৰাকী মানুহৰ গৰু ঢুকালে সেই গৰু তেওঁ আধি পুহিছে, ইমানেই দুখীয়া মানুহ। গতিকে আমি অতি দুখিত, এনেকুৱা কাম আচলতে জনা শুনা এজন ল'ৰাই কৰিব নালাগিছিলে আৰু ইতিমধ্যে তেওঁ স্বীকাৰ কৰি গৈছে ৰাইজৰ মাজত। জামুগুৰি হাটৰ পৰা জোন বৰা, ৰিপৰ্ট পি আই নিউজ।